অসভ্যালিৰো এটা সীমা থাকে আৰু এই অসভ্যালিবিলাকক কেনেকৈ চিনাক্ত কৰিব জানেনে কমেণ্টৰ ওপৰত আৰু এইবিলাক কোনে কৰে জানে যিবিলাকৰ কোনো ইনকাম নাই চোৰ ডকাইত কৰি যেন তেন খায় আৰু দেখাক দেখি বোলে কুকুৰে কৰে একাদেখি লগৰ কিছুমানে যেতিয়া বাইক কিনিব আৰু সিহঁতে কি কৰিব জানেনে মাক দেউতাকৰ ডিঙি চেপি পেলাই বাইক এখন দে বুলি ক'ব লাগে বাপেকহঁতে বেলেগত হাজিৰা কৰক তাত কোনো মতলব নাই আৰু সেইবিলাকেই আহি পেলাই জুবিনৰ আহি পেলাই সেন কেলাপ বেলেগ কেলাপ এইবিলাক কৰি পেলাই মানে কিছুমান হেৰি কৰে মুটনি খাই ফুৰে আৰু মুটনি খাই তেনেকুৱা বেয়া বেয়া কমেণ্ট কৰাখিনিকে কয় ধেমা ধৰা আৰু অন্ধভক্ত কুট্টা ধৰিব লাগে মাছৰ কলত আৰু ধৰে সি ভক্তসকলে ৰুণজোনৰ কলত কিয় জানেনে ৰুণজোনে প্ৰকৃত সত্য কথাটো যে উদঙাই দিয়ে তেতিয়া লাজ পায় আৰু লাজ পোৱাৰ লগে লগে সিহঁত ধৰফৰণি উঠে গুড মৰ্ণিং স্বাগতম জনাইছোঁ সকলোকে আন এটি নতুন ভিডিঅ'লৈ আৰু ভিডিঅ'টো আজি এনেকুৱা কেইজনমান ভক্তই মোক কিছুমান কথাত লাগি ধৰে আৰু কেনেকুৱা কথাত লাগি ধৰে জানেনে মই আপোনালোকক কৈছিলোৱেই যে মোৰ কীবৰ্ডখন আগৰ যিখন ইউজ কৰি আছিলোঁ সেইখন মোৰ চেঞ্জ হৈছে চেঞ্জ হোৱা বিনিময়ত কিছুমান শব্দৰ আকাৰ হুঁচৰিকাৰ এইবিলাক মানে মই মিলাব পৰা নাই মানে জনা নাইকিয়া টিক্সটো গতিকে এটা দুটা ভুল হোৱাটো সাধাৰণ কথা আৰু সেই ভক্তসকলক কৈছোঁ মই শুন যে মোৰ ব'ৰ্ডখন চেঞ্জ কৰিছোঁ আৰু সেইটো কাৰণে আকাৰ হুঁচৰিকাৰ কিবা এটা ভুল হোৱাটো স্বাভাৱিক কথা তহঁতে মোক আঙুলিয়াই দিব নালাগে তহঁত যদি ইমান পণ্ডিতে তহঁতে কি ধ ধেমা ধৰি আছ হা জুবিনৰ পিছে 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 যে পোকত ধোৱা পানীখিনি যে খাবলৈ যে দৰি ফুৰক কিয় মানে সেইখিনি তহঁতৰ পট জ্বল আৰু তাকে মানে মই কোৱা কাৰণে লাজ পাওঁ লাজ পাই আহি পেলাই মোক আৰু কত ধৰিবি ধৰিবলৈতো বেলেগত জেগা নাই সেইটোকে মানে আ কাৰ হুঁচৰি কাৰ কিয় ভুল সেইটো ধৰি থাক হেৰৌ সেই তহঁতেও নিজৰ ঘৰত মাৰহঁতে বেলেগৰ পৰা খুজি মাগি আনি খাবলগীয়া নোহোৱাটো কৰ মোৰ পিছত লাগি থাকি তহঁতৰ লাভ নাই লাজ পাবি মই যেতিয়া আৰু মুখখন খুলিম গম পাইছ আৰু এইখিনি এতিয়া ৰাইচ কুকাৰত আপোনালোকক এটা কথা কওঁ কালি যিটো মই প্ৰথমবাৰ ভিডিঅ' দিছিলোঁ মৰ্ণিং টাইপত এজন দ্বীপ ডেকা বুলি সেইটোৱে এটা ধেমা ধৰা মই ইয়াৰ আচল হেৰিটো দেখাম মই ভালকৈ চিনি পাওঁ গম পাইছে আৰু গোটেইখিনি কথাই ক'ম মই সি এটা মিছা জুবিনৰ নাম দি পেলাই এটা ব্যৱসায় চলাবলৈ লৈছে আৰু ব্যৱসায়টো ক'ত চলাবলৈ লৈছে কি কৰিবলৈ লৈছে সেইখিনি মই পিছত ক'ম কাৰণ প্ৰথমতে মই শত্ৰু হৈ নলওঁ কিন্তু মোক যেতিয়া টুকুৰিয়াই লৈছে মই তাৰ শত্ৰু হ'মেই আৰু শুনক আপোনালোকে এতিয়া মই কথা এটা কৈছোঁ মোৰ ঘৰৰ ওচৰত মোৰ ঘৰৰ ওচৰত ল'ৰা ছোৱালী আছে মই যদি দিনে ৰাতিয়ে এনি টাইম মোৰ ঘৰত মিউজিক বজাই পেলাই হুলস্থুল পৰিৱেশ পৰিৱেশটো বিনষ্ট কৰোঁ তেতিয়া হ'বনে তেতিয়া মই আইনমতে দোষী হ'ম নে নহ'ম সেই জধামূৰ্খটো বুলি কৈছোঁ এতিয়া সেই জধামূৰ্খটোৱে সেইটো এই খুব প্ৰীটোত আছেনে নাই সি কি বুলি ভাবিছে মই চিনি পোৱা নাই বুলি ভাবিছে নেকি হা জধামূৰ্খ তই মোক আন মানুহৰ নিচিনা বুলি নাভাবিবি তই যিমানখিনিলৈ বাঢ়িছ তই যিখিনি মোক কমেণ্ট কৰিছ জুবিনৰ হৈ উকালতি জুবিনে তোক মুখত হাগি দিয়ে তোৰ পেটটো ভৰে অইনৰ পেট নভৰে নহয় অইনে জুবিনৰ গুখিনি খাই জীয়াই থকা নাই নহয় অইনে দুই হাত দুই ভৰি লৈছে তেওঁলোকে নিজৰ ইনকাম নিজে কৰি ঘৰ পোহপাল দি আছে আৰু নিজে খাই আছে আৰু সিহঁতে জুবিনৰ পোকৰত ধেমাধৰা হৈ ঘূৰি ফুৰা নাই গতিকে মুখ চম্ভালি কথা কবি মই আপোনালোকক কৈছিলোঁৱেই যে মোৰ কীবৰ্ডখন আগৰ যিখন ইউজ কৰি আছিলোঁ সেইখন মোৰ চেঞ্জ হৈছে চেঞ্জ হোৱা বিনিময়ত কিছুমান শব্দৰ আকাৰ হুঁচৰিকাৰ এইবিলাক মানে মই মিলাব পৰা নাই মানে জনা নাইকিয়া টিক্সটো গতিকে এটা দুটা ভুল হোৱাটো সাধাৰণ কথা আৰু সেই ভক্তসকলক কৈছোঁ মই শুন ইংলিছত আগৰ তিনিখন পেপাৰ আছিলে এতিয়া এতিয়া বৰ্তমান দুখন পেপাৰ নেকি ইমানো মই নাজানো কিন্তু আগৰ সেই তিনিখন পেপাৰত যে ৰুণজোনে অসমীয়াত এশ বিছ পাইছিলে ঐ ভক্তসকল তহঁতে কি কৰিবলৈ আহিছ মোৰ অসমীয়াত ভুল ধৰিবলৈ আহিছ এটা দুটা ভুল হ'ব পাৰে যধামুৰ্খত মই আগতে মই ভিডিঅ' দি থৈছোঁ যে মোৰ বৰ্ডখন চেঞ্জ কৰিছোঁ আৰু সেইটো কাৰণে আকাৰ হুঁচৰিকাৰ কিবা এটা ভুল হোৱাটো স্বাভাৱিক কথা তহঁতে মোক আঙুলিয়াই দিব নালাগে তহঁত যদি ইমান পণ্ডিতে তহঁতে কিয় ধেমা ধৰি আছ হা জুবিনৰ পিছে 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 যে পোকত ধোৱা পানীখিনি যে খাবলৈ যে দৰি ফুৰক কিয় মানে সেইখিনি তহঁতৰ পট জল আৰু তাকে মানে মই কোৱাৰ কাৰণে লাজ পাওঁ লাজ পাই আহি পেলাই মোক আৰু কত ধৰিবি ধৰিবলৈতো বেলেগত জেগা নাই সেইটোকে মানে আ কাৰ হুঁচৰি কাৰ কিয় ভুল সেইটো ধৰি থাক হেৰৌ সেই তহঁতেও নিজৰ ঘৰত মাৰহঁতে বেলেগৰ পৰা খুজি মাগি আনি খাবলগীয়া নোহোৱাটো কৰ মোৰ পিছত লাগি থাকি তহঁতৰ লাভ নাই লাজ পাবি মই যেতিয়া আৰু মুখখন খুলিম গম পাইছ আৰু এইখিনি এতিয়া ৰাইচ কুকাৰত আপোনালোকক এটা কথা কওঁ কালি যিটো মই প্ৰথমবাৰ ভিডিঅ' দিছিলোঁ মৰ্ণিং টাইপত এজন দ্বীপ ডেকা বুলি সেইটোৱে এটা ধেমাধৰা মই ইয়াৰ আচল হেৰিটো দেখাম মই ভালকৈ চিনি পাওঁ গম পাইছে আৰু গোটেইখিনি কথাই ক'ম মই সি এটা মিছা জুবিনৰ নাম দি পেলাই এটা ব্যৱসায় চলাবলৈ লৈছে আৰু ব্যৱসায়টো ক'ত চলাবলৈ লৈছে কি কৰিবলৈ লৈছে সেইখিনি মই পিছত ক'ম কাৰণ প্ৰথমতে মই শত্ৰু হৈ নলওঁ কিন্তু মোক যেতিয়া টুকুৰিয়াই লৈছে মই তাৰ শত্ৰু হ'মেই আৰু শুনক আপোনালোকে এতিয়া মই কথা এটা কৈছোঁ মোৰ ঘৰৰ ওচৰত মোৰ ঘৰৰ ওচৰত ল'ৰা ছোৱালী আছে মই যদি দিনে ৰাতিয়ে এনি টাইম মোৰ ঘৰত মিউজিক বজাই পেলাই হুলস্থুল পৰিৱেশ পৰিৱেশটো বিনষ্ট কৰোঁ তেতিয়া হ'বনে তেতিয়া মই আইনমতে দুখী হ'ম নে নহ'ম সেই জধামূৰ্খটো বুলি কৈছোঁ এতিয়া সেই জধামূৰ্খটোৱে সেইটো এই খুব প্ৰীটোত আছেনে নাই সি কি বুলি ভাবিছে মই চিনি পোৱা নাই বুলি ভাবিছে নেকি হা জধামূৰ্খ তই মোক আন মানুহৰ নিচিনা বুলি নাভাবিবি তই যিমানখিনিলৈ বাঢ়িছ তই যিখিনি মোক কমেণ্ট কৰিছ জুবিনৰ হৈ উকালতি জুবিনে তোক মুখত হাগি দিয়ে তোৰ পেটটো ভৰে অইনৰ পেট নভৰে নহয় অইনে জুবিনৰ গুখিনি খাই জীয়াই থকা নাই নহয় অইনে দুই হাত দুই ভৰি লৈছে তেওঁলোকে নিজৰ ইনকাম নিজে কৰি ঘৰ পোহপাল দি আছে আৰু নিজে খাই আছে আৰু সিহঁতে জুবিনৰ পুকৰত ধেমাধৰা হৈ ঘূৰি ফুৰা নাই গতিকে মুখ চম্ভালি কথা কবি মই সেই দীপ ডেকা বোলাৰ এই প্ৰশ্নকেইটাৰ থামলেনত মই লগাই দিছোঁ সি চাওক আৰু আপোনালোকক মই কৈছোঁ মই তাক ভালকৈ চিনি পাওঁ গোটেইখন উলিয়াম মই গম পাইছে গোটেই তাৰ মুখাখন খুলি দিম আৰু মই মুখাখন খুলি দিছোঁৱেই ইতিমধ্যে গম পাইয়ে গৈছে আৰু নম্বৰো আছিলে মোৰ তাত মই আজি তাৰ নম্বৰটো ব্লক কৰিছোঁ গম পাইছে নম্বৰটো এটা বিশেষ কাৰণত লোৱা হৈছিলে আৰু তাৰ মই নম্বৰটো ব্লক কৰিছোঁ সি মোক ভাবিছে মই তাক চিনি পোৱা নাই কিন্তু কত যাবি সেই ঘাটৰে পানী খাব লাগিব তই যাবি ক'ত হা কাৰ ওচৰত তই হেৰি কৰিবলৈ আহিছ মানে দাদাগিৰি দেখাবলৈ আহিছ গাঁৱৰ মানুহ তহঁতে কি মূৰ্খ বুলি ভাবিছ নেকি হা সেই মানুহখিনিক মানে তহঁতে ধনী মানুহ বুলি কৈ পেলাই আৰু হেৰি কৰি পেলাই থৈ দিবি জুবিনৰ নাম এটা লৈ পেলাই মানে ডাউন কৰি থৈ দিবি আৰু মই ভাবিছোঁ এই একেবাৰে বিনামূলীয়া চাউলৰ ভাত খাই আছোঁ যে মই হিমন্তই দিয়া গতিকে এই বিনামূলীয়া ব্ৰেইনটো বিনামূলীয়া গতিকে একো পাৰিম কিন্তু তোক কৈ দিলোঁ সাৱধান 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 গতিকে ৰাইজ মই এই অন্ধভক্ত মোৰ পোকৰত কামুৰি থকা এইকেইটাৰ কথা এতিয়া বাদ দিওঁ সিহঁতে মোৰ পোকৰত কামুৰিবই লাগিব কাৰণ সিহঁতৰ চাগে মোৰ প্ৰতি কিবা এটা দুৰ্বলতা আছে নহ'লেনো মোৰ পিছত ইমান লাগি থাকেনে আৰু মোৰনো গুৰখিনি খাই তেহেঁতে ইমান ভাল পায়নে ইমান যে বেয়া বেয়াকৈ কমেণ্ট কৰে আৰু বেয়া বেয়াকৈ কমেণ্ট কৰিলেও মোৰ কাৰণে সেইটো আশীৰ্বাদ স্বৰূপ দেই মই ভাল খবৰ কেইটামান দিম কিন্তু দুটামান এই নালাগে দিয়ক দিলে আকৌ ঠিক নাই কিবা নজৰো লাগিব পাৰে মোৰ কাৰণে কালি দিনটো বহুত বিশেষ ভাল দিন আছিলে যিহেতু মোৰ ঘৰৰ খুটাও পুতিছোঁ আৰু তাৰ লগতে ভাল দুটা বহুত ভাল দুটা খবৰ আহিছে আৰু কিছুমান ফ্ৰেণ্ডে মোৰ জানে মই তেওঁলোকক মই মই ব্যক্তিগতভাৱে মই ফোন কৰি কৈছোঁ এইটো মই ভিডিঅ' নবনাওঁ বনাম কেতিয়া বা বনাম আৰু হৈ লওক তাৰপিছত মই কৈ আছোঁ গতিকে সেইখিনি কথা বাদ দিলোঁ আৰু আচলী কথাটো আমাৰ মৃত ৰাজীৱ শদিয়াই গোটেইখিনি সুন্দৰকৈ মানে কৈ গৈছে কি কাৰণেনো তেওঁক মিডিয়াই বেয়া পাইছিলে আৰু কোনবিলাক মানুহে তেওঁক ভাল পাইছিলে সেইখিনি মই এটা ভিডিঅ' আপোনালোকক দিম আৰু যিহেতু দহাই হৈ গ'ল মই যেতিয়া ভিডিঅ' বনাইছোঁ সেইদিনটোতো হয় সেই দিনটোত মানে দহা হৈছে হাঁ আজিৰ দিনটোত তাৰপিছত আৰু সেই তালৈ আমাৰ একদম সুন্দৰভাৱে পৰিচালনা কৰি থকা ৰাজীৱ শদিয়া ঘৰখন হওক বা কামখিনি সুন্দৰভাৱে নিয়াৰিকৈ পৰিচালনা কৰি আছে আমাৰ অখিল গগৈদেৱে আৰু অখিল গগৈদেৱৰ তালৈ যোৱা ভিডিঅ' এটা দিলোঁ আৰু শদিয়াৰ মৃত শদিয়াৰ তেওঁ আত্মাই চিৰশান্তি কামনা কৰিছোঁ আদ্যশ্ৰাদ্ধ সু সুন্দৰভাৱে নিয়াৰিকৈ যাতে কোনো খুদ নোহোৱাকৈ মানে পাৰ হৈ যায় তাকেই কামনা কৰিছোঁ আৰু সেই দুয়োটা ভিডিঅ' দি পেলাই

এই যে উকিল পঢ়িছে গোটেই গাঁওখনেই জানে নেকি চবৰে আগতে ক্লাছ ফাইভত থাকোতে আমাৰ

আপোনালোকে বুজি পায়েই আৰু যিসকল অন্ধভক্ত সেইবিলাকৰ কথা বাদ সেইবিলাকক হাজাৰ বা ক'লেও কাৰণ ঘোঁৰা গোবৰে ভৰ্তি হৈ থকাবিলাকৰ মাথাত সেইবিলাক নোসোমায় গতিকে যি কি নহওক সকলোকে ভগৱানে ভালে কুশলে ৰাখক দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু আজিলৈ সিমানতে মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ বাই বাই